Keshav, you're going through the back door. Okay, ma'am. Those people are inside. Go carefully. Sure, ma'am. बाहर विंडो पर तो मैं बिराट खंग उठते। अमेरे के लोग गोल बोले, अमाक पाहुले थे किले। फोन तो कोई अपारे, इमान दिन हो गोल। ऐसा फोन ना है। ये फले को मैं फोन करी सू, ताकु लगा ना है। विंडो फोन लगा ना है, बाहर फोन लगा ना है। कोठे से थोड़े से यारो। इमारे फुरी से, जब भोने को पाहुले गोल। पापा कितने आई बा? पापा कौन? मोकाने डांगो डांगो चॉकलेट आनी बोले। বেশি বদমাশি নকৰিবা যোৱা হৈ থাকা গৈ মই যিটো কৈছো তুমি সেইটো শুনিবই লাগিব যোৱা ৰাহুল আজি তোমাৰ কি হ'ল কোৱাচোন এনেকৈ মোক মাতি পঠিয়ালা যে কিবা জৰুৰী কথা ক'বলৈ আছে কিয় কিবা জৰুৰী কথা পাতিবলগীয়া থাকিলে কি মাতি পঠিয়াব লাগে নেকি এনেই মাতিব নোৱাৰি নেকি মই তোমাক ইমান দিন লগ পোৱা নাই মনটো ভাল লগা নাছিল সেইকাৰণে ভাবিলোঁ আজি লগ কৰি লওঁ অ' হয় নেকি মই আকৌ ভাবিছিলোঁ তোমাৰ কিবা ইম্পৰ্টেণ্ট কথা ক'বলৈ আছে সেইকাৰণে মই যেনেকে তেনেকৈ আহি গ'লোঁ ক'ব লাগিছিলে কৈ এনেই মাতিছা বুলি তেতিয়া মই অলপ ষ্টাইল কৰি আহিলোঁ ষ্টাইল কৰাৰ কথা নক'বাচোন তোমাক মোৰ চিম্পলত থাকিলেই ভাল লাগে আৰু মোক লগ কৰিবলৈ কিবা ষ্টাইল কৰি আহিব লাগে নেকি চিম্পলকৈ আহিবা আকৌ আৰু সদায় এনেকৈ থাকিবা বহুত মৰম লাগে তোমাক ঠিক আছে ৰাহুল মই সদায় এনেকৈয়ে থাকিম অ'কে এতিয়া ইয়াতে ৰবা নে আৰু বেলেগ ক'ৰবাত যাবা আহিছোঁ যেতিয়া ব'লা অলপ ফুৰি লওঁ ফটো চটো মাৰি লওঁ এনেই তোমাৰ লগত মোৰ একপিও ফটো ভালকৈ নাই মই কিমানবাৰ ক'ম যে মই ৰাখি নহয় আস্থা হয় আস্থা বুজি নাপাওঁ তহঁতে হা চা মোক যিমান দেৰি তহঁতি ইয়াত থৈ দিবি সিমানে তহঁতৰ কাৰণে বিপদ হ'ব এৰি দে মোক সোনকালে এৰি দে মই তহঁতক চিনি নাপাওঁ বুলি কৈছোৱেই বুজি নাপাওঁ কথাবোৰ হা চা ৰাখি বেছি কথা নক'বি টকাখিনি আমাক সোনকালে ঘূৰাই দে তাৰপিছত তোক আমি এৰি দিম নহ'লে ইয়াতে থৈ দিম আৰু তই যে ৰাখি হয় সেয়া আমি চবেই গম পালোঁ এতিয়া টকা ক'ত আছে সেইটো কোৱা ৰাখি তোমাক আমি যাবলৈ দিম একো নাই তুমি মোৰ লগত থাকিব বিচাৰা নে নালাগে কিন্তু মোৰ টকাখিনি তুমি লৈ যাবলৈ নোৱাৰা সেইখিনি মোক ঘূৰাই দিবই লাগিব তুমি টকা মোক ঘূৰাই দিয়া মই তোমাক যাবলৈ দিম বচ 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 ৰকচোন বহুত ডাঙৰ কথা এটা হ'ল ইয়াত পুলিচ আহি পালেহি আৰু লগত পলাচো আহিছে এতিয়া কি কৰিম বচ কি ইয়াত পুলিচ আহি পালেহি কিন্তু আমি ইয়াত আছোঁ বুলি কেনেকৈ গম পালে কোনে ক'লে কি হ'ল বহুত ভয় লাগিছে মই কৈছিলোঁ নহয় মোক যিমান দেৰি ইয়াত ৰখাই থবি তহঁতে সিমানেই তহঁতৰ বিপদ হ'ব এতিয়া চা পলাচো আহি গ'ল এতিয়া তহঁতক পুলিচৰ পৰা কোনে বচাব নোৱাৰে চোৱা ৰখি আমি জানো তুমি ভিতৰতে আছা শুনা তুমি যিজনী ছোৱালীক ৰাখি বুলি ভাবিছা সেয়া ৰাখি নহয় আস্থা হয় তাইক এৰি দিয়া বচ এতিয়া কি কৰিম চিন্তা কৰিব নালাগে কামিনি লাইব্ৰেৰী ফালে যোনটো ৰাস্তা আছে সেইফালে ব'লা No, intelligence. You are completely falling into our trap. Not all is true. Why are you kidnapped the girl? এতিয়া ক মনে মনে কি আছ সঁচা কথাবোৰ ক কিয় কিডনেপ কৰিছিলি আস্থাক তহঁতো ভালকৈ জানিছিলি যে তাই আস্থা হয় ৰাখি নহয় তেন্তে এৰি দিয়া নাছিলি কিয় এতিয়া ব'ল জেলত থাকিবি ছাৰ প্লিজ আমাক জেললৈ নিনিব আমি সঁচাকৈ জনা নাছিলোঁ যে তাই ৰাখি নহয় আস্থা হয় বুলি আমি তাইক ৰাখি বুলিহে কিডনেপ কৰিছিলোঁ কাৰণ ৰাখি আমাৰ পৰা টকা লৈ গৈছিল আৰু সেই টকাখিনি আমাৰ প্ৰয়োজন আছিল সেইকাৰণেহে তাইক বিচাৰি আমি সাৱতৰি খাই পৰিছিলোঁ প্লিজ ছাৰ আমি বিশ্বাস কৰক আমি সঁচাই জনা নাছিলোঁ যে তাই আস্থা হয় কাৰণ আস্থা আৰু ৰাখি দুজনী দেখিবলৈ কি চুপ বাহানা মাৰিবলৈ আহিছোঁ হা
তাইতে তহঁতে কৈ আছিল যে তাই ৰাখি নহয় আস্থা হয় আস্থা। আৰু ৰাখিকো তহঁতে তেনেকৈ কিডনেপ কৰিবলৈ কিয় বিচাৰিছিলি হা? কিহৰ টকা সেইখিনি ডকাইতি কৰিছিলি হা? এতিয়া বল, জেলত থাকিবি সদায়। তোমালৈ বহুত মনত পৰিছিল, বহুত ভয় লাগিছিল জানা মোৰ। মই ভাবিছিলো সদায় মই ইয়াতে থাকিব লাগিব লগত। নাকাটিবাচোন, শুনা, এতিয়া চিন্তা কৰিবলগীয়া একো নাই, মই আছো নহয় তোমাৰ লগত। এতিয়া আমাক কোনেও একো কৰিব নোৱাৰে, কাৰণ সেই গুণ্ডাকেইটাক পুলিচে ধৰি লৈ গ'ল। মই কিমান টেনশ্যন আছিলে সেইটো মইহে জানো। এনেকুৱা লাগিছে যে আমেৰিকা নহ'লে ঠিক আছিল নেকি, তাতে ঠিক আছিলোঁ আমি, ইয়াত আহি তোমাৰ কিডনেপহে হ'ল। হ'ব দিয়া, এতিয়া নাকান্দিবা প্লিজ। আস্থা, তুমি মোক প্লিজ বেয়া নাপাবা, এইবোৰ চব মোৰ কাৰণে হৈছিল। তাহাঁতে মোক বিচাৰি আছিল আৰু তোমাক পাই গ'ল, ভাবিলে যে ময়ে হয়। আৰু চোৱাচোন, আমি দুজনী দেখিবলৈতো একেই হ'ব লাগিলে, মোৰ কাৰণে তুমি বিপদত পৰিছিলা। প্লিজ মোক বেয়া নাপাবা, মাফ কৰি দিয়া প্লিজ। হ'ব দিয়া, মই তোমাক বেয়া পোৱা নাই নহয়। আৰু ময়ো জনা নাছিলোঁ জানানে যে মোৰ নিচিনা আৰু এজনী আছে ইয়াত। তাকে মই ভাবিছোঁ তাহাঁতে ৰাখি ৰাখি বুলি কৈ আছে। মই তাহাঁতক বহুত কৈছিলোঁ যে মই ৰাখি নহয় আস্থা হয়, কিন্তু তাহাঁতি বিশ্বাসী নকৰে। এতিয়া চব ঠিক হৈ গ'ল, এতিয়া পুলিচে তাহাঁতক জেললৈ লৈ যাব। বৃষ্টি, তোমাকতো মই এতিয়া ডাঙৰ ডাঙৰ চকলেট আনি দিলোঁ, খাই ল'লা তুমি। এতিয়া এটা কাম কৰা, মায়ে তোমাক শুবলৈ কৈছিল নহয়, এতিয়া তুমি অলপ শুই লোৱা, তাৰপিছত আমি আকৌ মস্তি কৰিম। অ'কে, শুই লোৱা, নহ'লে মায়ে পিটিব। পলাশ, শুনা আকৌ, মই এটা কথা ভাবিছোঁ, আমি কাইলৈকে ঘৰলৈ যাওঁগৈ ব'লা, মই ইয়াত থাকিবলৈ আৰু মন নাই। এনেও এইবোৰ কিডনেপ চিডনেপ হ'ল মোৰ, ভালেই লগা নাই মনটো। নাই নাই আস্থা, কাইলৈ আমি ঘৰলৈ যাব নোৱাৰোঁ, এই এমাহৰ কাৰণে আহিছোঁ। তাকো ইমান ধুনীয়া অফাৰ পাইছোঁ, অফাৰটো এনেই যাব দিব নোৱাৰি নহয়। আহিছোঁ যেতিয়া ভালকৈ ফুৰি মেলিহে যাম, আৰু তুমি একো চিন্তা নকৰিবা, এতিয়া আৰু আমাক কোনেও একো কৰিব নোৱাৰে। কিন্তু আস্থা, কোনো কিন্তু নাই, মই কৈছোঁ নহয় এমাহ ভালকৈ ইয়াত ফুৰি ল'ম, তাৰপিছতে ঘৰলৈ যাম। অ' আৰু এটা কথা নহয়, তোমাৰ মেঘাৰ বহুত মিছ কল পৰি আছিল তোমাৰ মোবাইলত, ফোন এটা কৰি লোৱা আকৌ, তাইক এইবোৰ কথা নক'বা, নহ'লে তাই নহ'লে এনেই হুলস্থুল লগাই দিব। হ'ব, মই জানো নহয় তহঁতি আমেৰিকালৈ যোৱাৰ পিছত মোক পাহৰি গ'লি, বা মইতো কৈছোঁ নাই আমেৰিকাত গৈ ভিডিঅ' কল কৰিবি বুলি, মোৰ নাই জেগাবোৰ চাবলৈ মন আছে, ভনীয়া এজনীক পাহৰি থাকিলি, আৰু ইমান ফোন লগাইছোঁ, ফোনে নালাগে, ক'ত থৈ দিওঁ মোবাইলটো হা? এই মেঘা, তই খং নকৰিবিচোন, চা আমাৰ কিবা এটা প্ৰব্লেম হৈছিল ইয়াত, সেইকাৰণে একো কণ্টেক্ট কৰিব পৰা নাছিলোঁ। প্ৰব্লেম, কি প্ৰব্লেম হৈছিল কচোন ক, মোৰ যে সঁচাকৈ বহুত খং উঠিছিলে ধৰ দুটাৰ ওপৰত, ভিনদেউৱে গালি খাব ৰ। মেঘা, সেইবোৰ বহুত কথা অ', আমি ঘৰ গৈ লওঁ ৰ, তাৰপিছত সকলো কথাই ক'ম, এতিয়া খং কৰি নাথাকিবিচোন। আৰু বৃষ্টি কি কৰিছে, তাই গাটো ভালে আছে নে? আছে চাগে, এতিয়া আদিয়ে হোৱাই দিছে আকৌ, তাই গা ভালে আছে। ঠিক আছে তেন্তে, অঁ হ'ব, অঁ ফোন কৰিব লাগিব কিন্তু, নহ'লে তই জানে নহয় মোৰ পৰা আৰু গালি খাবি। হ'ব দে, অঁ ঠিক আছে। আস্থা, মেঘাই কি ক'লে, তুমি কি কথাবোৰ কৈ দিলা তাইক? নাই কোৱা অ' পলাশ, তুমি ক'বলৈ মানা কৰিলে যে সেইকাৰণে নাই কোৱা, ঘৰ গৈয়ে ক'ম আৰু চব কথা। তাই যিহে গালি পাৰিছে, ইমান ফোন লগাইছে বোলে ফোন আমি হেৰি কৰা নাই যে, তাই খুব খং কৰি আছে, আৰু তোমাকো গালি পাৰিম বুলি কৈছে। আপা, অকলে অকলে বহি আছে যে, বৃষ্টি ক'ত গ'ল? আনকাল তুই বৃষ্টিৰ লগতে ধেমালি কৰি থাকা নে তাই শুই আছে? অঁ শুই আছে আকৌ, তাই মাকে গালি পাৰিব বুলি শুয়ে আছে। পিছে তোৰ আজি ইমান দেৰি হ'ল যে, ক'ত ক'ত ফুৰিলি অ? ক'তো দেৰি কৰিছোঁ আপা, সোনকালেতো আহিছোঁ, আৰু সদায় কিবা নুফুৰোঁ নহয়, আজি ৰাহুলে মাতিলে কাৰণে গ'লোঁ, আৰু জানা বহুত ধুনীয়া জেগাডোখৰত গৈছিলোঁ, মই তালৈ এদিন যোৱাই নাই, বহুত ভাল লাগিলে ফুৰি, মই তোমাৰ ফটোবোৰ দেখাম দেই, এদিন তোমাকো লৈ যাম তালৈ। হৈছে হৈছে, কিমান লৈ গৈছে দেখিছোঁ নহয়, আপায়ে অহা বহুত দিনেই হ'ল, ইফালে আকৌ ঘৰ ভিতৰতে সোমাই আছোঁ, ফুৰাবলৈ লৈ যাব পাৰ মোক। অহ আপা, নক'বাচোন তেনেকৈ, তুমি কিবা ফুৰিবলৈ যাম বুলি কৈছা জানো মোক, ক'লেহে মই তোমাক লৈ যাব পাৰিম। ঠিক আছে, এটা কাম কৰোঁ, আমি কাইলৈকে ফুৰিবলৈ যাওঁ ব'লা, ৰাহুলকো ক'ম আমি তিনিটাই গৈ ফুৰি আহিম, আৰু ফটো মাৰিম।